নমস্কার খবর মহানগরৰ আৰম্ভণিতে উত্তৰ কাশীৰ সুৰংগৰ কিছু আপডেট উত্তৰ কাশীত চাহৰুদ্ধকৰ এটা পৰিস্থিতি এপৰ্যন্ত উদ্ধাৰ হোৱা নাই সিলকিয়াৰা সুৰংগত আবদ্ধ হৈ থকা 41 শ্ৰমিক কিন্তু কাম আগবাঢ়িছে ক্ষিপ্ৰ গতিত আৰু কিছু সময়ৰ অপেক্ষা হয়তো বৃহস্পতিবাৰে এটা লোহাৰ ৰডত লাগি ড্ৰিলিং মেচিনৰ এটা অংশ ভাঙি যোৱাৰ পিছতে বন্ধ হৈ পৰিছিল গোটেই উদ্ধাৰ কাৰ্য কিছু সময় পিছতে পুনৰ আৰম্ভ কৰা হ'ব উদ্ধাৰ কাৰ্য আজি সন্ধিয়ালৈকে উদ্ধাৰ কাৰ্য সম্পন্ন হ'ব বুলি আশা কৰা হৈছে প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ প্ৰাক্তন উপদেষ্টা ভাস্কৰ ফুলৱেৰ এই মন্তব্য আৰু আন্তঃৰাষ্ট্ৰীয় ড্ৰিলিং বিশেষজ্ঞ আৰ্নল্ড ডেক্স তাত আছে তেওঁ জনোৱা মতে মাত্ৰ কেইমিটাৰ মানহে দূৰত্ব আছে উদ্ধাৰকাৰী দলে আবদ্ধ হৈ থকা সুৰংগত আবদ্ধ হৈ থকা সেই 41 গৰাকী শ্ৰমিকৰ কাষ পাবলৈ আজি পুৱাৰে পৰা বেংগালুৰুৰ এটা স্কোৱাড্ৰন মাইনিং কোম্পানীৰ অত্যাধুনিক ড্ৰোন টেকনলজি সেই উদ্ধাৰ অভিযানত ব্যৱহাৰ কৰা হৈছে আৰু এই টানেলটো আমি কিছু গ্ৰাফিকৰ জৰিয়তে আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ যে সুৰংগটোত কেনেকৈ কোনখিনি ঠাইত আবদ্ধ হৈ আছে শ্ৰমিকসকল আৰু তেওঁলোকক কোন দিশৰ পৰা কেনেকৈ উদ্ধাৰ অভিযান তেওঁলোকক উলিয়াই আনিবলৈ কৰি থকা গৈছে ৰোলিং ষ্ট্ৰেচাৰৰ সহায়ত তেওঁলোকক উলিয়াই অনা হ'ব শ্ৰমিকসকলক এজন এজনকৈ ষ্ট্ৰেচাৰত উলিয়াই অনা হ'ব আৰু সেই ষ্ট্ৰেচাৰত উলিয়াই আনিবলৈ যেতিয়া সেই পাইপ যি পাইপ সংস্থাপন কৰা হৈছে উদ্ধাৰকাৰী বাহিনীৰ দ্বাৰা সেই পাইপ যেতিয়া তেওঁলোকলৈ গৈ পাব বা সেই অৱশিষ্ট অংশখিনিও ভেদি ড্ৰিলিং হোৱাৰ পিছত যেতিয়া সেই ভিতৰৰ সুৰংগৰ সেই অংশখিনি পাব য'ত আবদ্ধ হৈ আছে শ্ৰমিকসকল তেতিয়া তাত সোমাই যাব NDRFৰ লোকসকল আৰু তাৰপিছত তেওঁলোকক ভিতৰত আবদ্ধ হৈ থকা কেইগৰাকীক এজন এজনকৈ উদ্ধাৰ কৰি অনা হ'ব ষ্ট্ৰেচাৰত বাহিৰলৈকে উদ্ধাৰৰ পিছত শ্ৰমিকসকলৰ স্বাস্থ্য পৰীক্ষাৰ বাবে সৰ্বতোপ্ৰকাৰে সাজু হৈ আছে চৰকাৰ গ্ৰীণ কৰিডৰেৰে শ্ৰমিকসকলক নিয়া হ'ব হাস্পতাললৈ 13টা দিন সেয়া কম সময় নহয় আৰু আৰক্ষী এস্কৰ্টসহ হাস্পতাললৈ নিয়া হ'ব উদ্ধাৰ হোৱাৰ লগালগ সুৰংগৰ বাহিৰত সাজু কৰি ৰখা হৈছে 30খনকৈ এম্বুলেঞ্চ সমান্তৰালকৈ বিভিন্ন তেওঁলোকৰ যিখিনি প্ৰয়োজনীয় ব্যৱস্থা সেই গোটেইখিনি কৰি দল নিৰ্দিষ্ট দায়িত্বলৈ সাজু হৈ আছে উদ্ধাৰ হোৱাৰ পিছতে শ্ৰমিকসকলক হাস্পতাললৈ নিয়া হ'ব আৰু প্ৰয়োজন হ'লে ঋষিকেশলৈ নিয়া হ'ব শ্ৰমিকসকলক কেন্দ্ৰীয় মন্ত্ৰী জেনেৰেল VK সিঙেও তেওঁ বৃহস্পতিবাৰে ঘটনাস্থলীত উপস্থিত থাকে আৰু মুখ্যমন্ত্ৰী উত্তৰাখণ্ডৰ পুষ্কৰ সিং ধামী তেওঁ নিজে উপস্থিত হৈ অহৰহ তেওঁ খবৰ ৰাখি আছে গোটেই পৰিস্থিতিৰ আৰু এই মুহূৰ্তত আমি সেই সুৰংগ সেই ঘটনাস্থলীলৈ আমি পোনপটীয়াকৈ দৰ্শকক লৈ যাম তাত আমাৰ সতীৰ্থ সতেন্দ্ৰ ভৰতৱাল আছে সতেন্দ্ৰ পেলেতো আপছে জানা চাহেংগি অৰ কিতনা সময় বাকী হে অৰ কিতনা টাইম লাগেগা बिल्कुल जो आपने समय के जो सवाल किया कि समय कितना बाकी है ये कहना अभी कुछ जल्दबाजी होगी क्योंकि समय अभी कब तक यहाँ पे आर पार जो एस्केप टनल बनेगी इसका अभी कह पाना कुछ जल्दबाजी होगी क्योंकि पिछले दो दिन से जो ऑगर मशीन है उसके सामने कई दिक्कतें आई हैं कई हडल्स आगे आए हैं जिसको लगातार दूर किया जा रहा है अगर हम हडल्स की बात करें तो सबसे पहले क्योंकि दो दिन पहले जब यहाँ पर प्रेस ब्रीफिंग हुई थी तो उस अधिकारियों ने कहा था कि 46.8 मीटर तक उनकी जो एस्केप टनल तैयार हो गई है और उसके बाद फिर दो दिन थोड़ा बहुत जो काम हुआ उसमें 1.2 मीटर और अंदर बढ़ी है लेकिन जब 1.2 मीटर और अंदर गई तो उस दौरान जो एस्केप जो टनल के टनल जो तैयार की गई उसका जो पाइप है वो आगे से थोड़ा डाउन हो गया यानी कि वो मुड़ गया और जब वो मुड़ा तो उसको काटने के लिए NDRF और जो यहाँ पे एक जो स्पेशल जो लोग हैं वो अंदर गए उन्होंने गैस कटर से वो करीब 1.2 मीटर उसको काटना पड़ा और अभी तक जो हम बात करें कि 46.8 मीटर ही जो एस्केप टनल का काम हो पाया है और अभी जानकारी जो मिल रही है कि कुछ ही देर बाद ऑगर मशीन एक बार फिर काम करेगी और अभी वहां पे जो ऑगर मशीन पे जो 6 मीटर का जो पाइप है उसको तैयार किया जा रहा है उसको वाइल्ड किया जा रहा है और वाइल्ड के बाद करीब आधा घंटे बाद उम्मीदें जताई जा रही है एक बार फिर ऑगर मशीन काम करेगी और जो अंदर की जो दूरी है यानी कि जो 12 मीटर की जो दूरी बताई जा रही है उसको पूरा करेगी जी सतेंद्र सिर्फ 12 मीटर कहने को है लेकिन 12 मीटर आज 3 दिन से तकरीबन हम लोग ऐसे रुके हुए हैं और आगे नहीं बढ़ पा रही है आशा करते हैं कि अभी जो ड्रिलिंग मशीन के बारे में आपने बताया है कि वह उस तरह से फिर से काम करने लगेगी और ऑगर मशीन और फिर से काम चालू हो जाएगा लेकिन जो अंदर जो फंसे लोग हैं
उन लोगों से आज बातचीत भी की है सीएम ने, तो उन लोगों का हालत उनके बारे उसके बारे में कुछ बताया जा सकता है? बिल्कुल, मैं आपको बता दूं कि मुख्यमंत्री पुष्कर सिंह धामी यहाँ पे पिछले दो दिनों से यहीं पे जाते हैं। उन्होंने अपना एक कैंप कार्यालय यहीं खोला है, क्योंकि जो 41 जिंदगियाँ पिछले 11 दिनों से इस टनल के अंदर फंसी है, उनकी वो हर समय उनकी कुशल क्षेम और जो यहाँ पे रेस्क्यू कर रही जितनी भी एजेंसियाँ हैं, उन एजेंसियों पर वो लगातार उनसे बातचीत कर रहे हैं, लगातार उनसे मॉनिटरिंग कर रहे हैं। और जो अगर हम बात करें जो अंदर जो फंसे 41 लोग हैं, उनसे पुष्कर सिंह धामी जो सीएम उत्तराखंड के, उन्होंने उनसे बातचीत की, उनसे वॉकी टॉकी, क्योंकि वहाँ जो 6 mm का जो पाइप पहले अंदर इंसर्ट हो गया था पिछले 4 दिन पहले, उस वहाँ उसी के जरिए उन लोगों को खाना पीना पानी वगैरह सब उन लोगों को पहुँचाया जा रहा है। साथ ही एक वॉकी टॉकी उन लोगों के पास दिया गया है, और उसी वॉकी टॉकी के जरिए सीएम पुष्कर सिंह धामी ने उनसे बातचीत की, उनकी कुशल क्षेम पूछी और कहा कि भले ही दूरी कम है लेकिन कुछ अड़चनें आ रही हैं, इन अड़चनों को भी जल्द पूरा दूर किया जाएगा और जल्द से जल्द आप लोगों का जो 41 जिंदगियां पिछले 13 दिनों से अंदर फंसी हैं, उनको भी जल्द से जल्द रेस्क्यू करने की कोशिश की जा रही है। जी सत्येंद्र, आज 13वां दिन है, जो 12 नवंबर को जो ये हादसा हुआ था उसके बाद अभी 300 घंटे होने वाले हैं। जाहिर सी बात है कि जो अंदर फंसे हुए लोग होंगे उनकी स्थिति, मानसिक स्थिति उनकी थोड़ी मजबूत बनी रहे, इस पे थोड़ा सा शायद ध्यान दिया गया है। तो और अगर इस तरह से अगर ऑगर मशीन, आपने जैसे बताया कि अभी फिर से ऑगर मशीन काम करना अगर शुरू कर दे, तो और कितना टाइम लग सकता है? बिल्कुल, अगर मैं कहूं कि अगर मशीन आधे घंटे के अंदर अगर एक बार फिर स्टार्ट होती है, तो जो पाइप अभी इंसर्ट होना है तो उसे करीब करीब 2 से 3 घंटे का समय लगेगा। जो वो पूरा 6 मीटर का पाइप इंसर्ट होगा, यानी कि ऑगर मशीन को 6 मीटर के पाइप को इंसर्ट करने के लिए करीब करीब 2 से 3 घंटे का समय लगता है। और उसके बाद फिर जो प्रोसेस जो दूसरे पाइप के स्टार्ट होगी, अगर कोई दिक्कतें न रही, यानी कोई अड़चने जिस तरीके से हम पिछले 3 दिनों से देख रहे हैं, अगर किसी भी प्रकार की अड़चन नहीं रही, तो अगले उसके बाद 3 से 3 घंटे, यानी कि एक जो पाइप है उसे इंसर्ट होने में, उसे वेड होने में और उसे फिर वेडिंग के बाद उसे ठंडा करने में जो समय लगता है वो करीब करीब 3 से 4 घंटे लगता है। तो अभी हम उम्मीदें ये की जा सकती हैं कि आधे घंटे में अगर जो यहाँ पे जो पाइप है उसे इंसर्ट करने की कोशिश की जाती है, तो करीब करीब 6 से 7 घंटे का समय और लगेगा। जब हम आर पार, यानी जो टनल है, टनल में जो स्केप टनल बन रही है, वो स्केप टनल 6 से 7 घंटे के अंदर आर पार होगी, और उसके बाद सबसे पहले एनडीआरएफ की टीम, यहाँ पे एनडीआरएफ के जवान आप साफ तौर पे सामने देख सकते हैं कि एनडीआरएफ के वही जवान हैं जो लगातार इस रेस्क्यू अभियान को मॉनिटरिंग कर रहे हैं यहाँ पे लगातार, क्योंकि ये वही जवान हैं जो सबसे पहले टनल के अंदर जाएंगे और टनल में जो दूसरी तरफ जाएंगे और वहाँ एक स्ट्रेचर अपने साथ लेके जाएंगे, और साथ ही जो ये वही जवान हैं जो वहाँ से रेस्क्यू करके एक एक आदमी को वहाँ से स्ट्रेचर के जरिए दूसरी छोर पर भेजेंगे। तो ये पूरी तैयारियाँ यहाँ पे ही हो गई है, लेकिन अब उम्मीदें सब एक ऑगर मशीन पे है कि अगर ऑगर मशीन लगातार चलती है, अगर वो कहीं पे कुछ कोई किसी प्रकार की अड़चने नहीं आती, तो जल्द से जल्द को बड़ी खुशखबरी मिल सकती है। जी सत्येंद्र, और एक बात, अगर वर्टिकल ड्रिलिंग की बात करें, तो बताया यह जा रहा था कि एक जो रूट निकालने का जो कोशिश सामने से की जा रही है उसी के ऊपर रिलेटेड है सारे जो रेस्क्यू रूट्स, तो वर्टिकल ड्रिलिंग उस पर भी कुछ डिसीशन होना है क्या, या फिर जिस तरीके से सामने से जो सुरंग बनाई जा रही है, पाइप डालने की जो काम कर रहे हैं ये रेस्क्यू टीम, तो वहीं पर कॉन्सेंट्रेट कर रहे हैं अभी? बिल्कुल, अभी क्योंकि पिछले दिन से जब से ये 6 mm का जो पाइप अंदर गया था, 6 mm का जो पाइप अंदर इंसर्ट हुआ था, उस समय उसके बाद ये पता चला कि कितना मीटर पे सामने वाले, यानी 57 मीटर का ये पूरा पैच बताया गया। और सबसे इजी और सबसे सही तरीका यही माना जा रहा था कि जो ये सामने से हॉरिजेंटल तरीके से जब स्केप टनल जो तैयार कर रहे हैं, वही सबसे ईजी वाला पाइप, ईजी और कम समय का उन तक पहुँचने का एक जरिया बताया जा रहा था। लेकिन लगातार जिस तरीके से अभी पिछले दो या तीन दिनों में जो अड़चने आई हैं, जो लगातार कुछ दिक्कतें आई, उसके बाद आज अगर हम बात करें तो आज यहाँ पे जो वर्टिकल ड्रिलिंग की जो मशीनें हैं वो भी यहाँ पहुँची हैं, यानी कि अब उस जो सेकंड फेज है, अगर सपोज आज की रात अगर ये, यानी आज अगर हम यहाँ से हॉरिजॉन्टल, यानी जो ये पूरा प्लान जो अभी तक जिस उस पर चल रहा है ऑगर मशीन पर अगर काम नहीं करती है, तो
उम्मीद हम ये भी कह सकते हैं कि कल से कहीं ना कहीं वर्टिकल जो ड्रिलिंग हो सकती है, यानी कि वर्टिकल ड्रिलिंग की जो मशीनें हैं वो यहाँ साइट पे पहुँच चुकी हैं और उसके जो अधिकारी, क्योंकि वो जो प्लान है वो सतलुज जल विद्युत निगम को उस पर पूरा काम करना है, जिसके लिए बीआरओ ने पूरी तैयारी कर ली कि बीआरओ ने पूरी जो सड़क यहाँ पर बना दी गई है और साथ ही अगर हम बात करें तो वहाँ पर एक प्लेटफॉर्म पूरा तैयार हो गया है और उस प्लेटफॉर्म को तैयार होने के बाद, यानी कि अभी जब हमारी सतलुज के जो अधिकारी हैं उनसे बातचीत हुई तो उन्होंने कहा कि उनकी मशीनें साइट पर, जैसे ही उनको ग्रीन सिग्नल मिलता है तो वो अपनी मशीनें ऊपर साइट तक पहुंचा देंगे और एक घंटे के अंदर अंदर अपना पूरा सेटअप तैयार करके फिर ड्रिलिंग स्टार्ट करेंगे। 84 मीटर का वो 1.2 डायमीटर का 84 मीटर गहराई और 1.2 डायमीटर का वो पूरा एरिया होगा, जब वहाँ से एक वर्टिकल ड्रिलिंग होगी, जिसके लिए भी तैयारियाँ पूरी कर ली गई है। लेकिन अधिकारियों को ये भी कहना है कि अगर उनको ये समय दिया जाता है, अगर जल्द से जल्द उनको आदेश करते हैं कि उनको वर्टिकल ड्रिलिंग करनी, तो कम से कम उनको भी 3 से 4 दिन का समय लगेगा उन तक पहुंचने के लिए, यानी कि फिर रेस्क्यू का जो काम होगा वो 3 दिन बाद होगा अगर वर्टिकल ड्रिलिंग के से अगर ये पूरा तैयारी की जाती है। जी तो उस पर भी शायद कुछ डिसीजन आ सकता है अगर इस तरीके से आग न भरी, अगर ये प्रोसीड नहीं होता है तो। सत्येंद्र, साथ ही में ये भी जानना चाहेंगे, ये भी बताया गया था कि जो लोग रेस्क्यू टीम में लगे हुए हैं उनको भी इक्वल अमाउंट का उनको भी रिस्क है, क्योंकि वो भी सुरंग के अंदर ही काम कर रहे हैं और ऐसी एक सतह पर ये लोग काम कर रहे हैं रेस्क्यू टीम, जो ऑलरेडी वहाँ पर एक लैंडस्लाइड हो चुका है। तो जो अंदर जाके जो निकालने वाली जो सारा प्रोसेस होगा तो वो किस तरीके से होगा, जो आपने पहले भी हमें बताया था कि जो एनडीआरएफ की टीम है उनके जो लोग अंदर जाएंगे फिर एक एक करके बाहर निकाल के लाएंगे फंसे हुए लोगों को। बिल्कुल, जो क्योंकि एनडीआरएफ की टीम ने यहाँ पे पूरे लगातार पिछले 2 से 3 दिन से मॉक ड्रिल कर रही है, उन्होंने एक ऐसा प्लेटफॉर्म भी तैयार किया जहाँ से वो लगातार उसको रेस्क्यू का एक डेमो भी तैयार करती है, जिसके विजुअल भी कुछ आए थे जिसमें हमने अपने दर्शकों को भी दिखाया था कि एनडीआरएफ किस तरीके से यहाँ पे एक डेमो तैयार कर रखी है। एनडीआरएफ की टीम यहाँ पे लगातार तैयार है, एनडीआरएफ के जो लोग हैं, जैसे ही अगर एस्केप चैनल आर पार हो जाता है तो सबसे पहले एनडीआरएफ के जवान दूसरी साइड जाएंगे, उन लोगों से मिलेंगे जो 40 दिनों से इस टनल के अंदर फंसे हैं, उन लोगों से मिलेंगे और उसमें एक एक करके, क्योंकि ये पूरा जो है 800 mm का जो पाइप है, उस पाइप ही एक आर पार होने के एक रेस्क्यू का एक तरीका होगा और उस पाइप के लिए एक स्पेशल स्ट्रेचर भी तैयार किया गया जिसके नीचे टायर लगाए गए हैं। और जब टीम दोनों साइड से होंगी, दोनों छोर पर एनडीआरएफ की टीम होगी, तो जो स्ट्रेचर में एक एक बंदे को बांध कर उनको स्ट्रेचर के जरिए लिटा कर स्ट्रेचर से दूसरी छोर पर उनको खींचा जाएगा, एक तरफ से पुल किया जाएगा, दूसरी छोर से खींचा जाएगा और एक एक व्यक्ति को, यानी 41 जो जिंदगियां हैं उनको एक एक करके बाहर टनल के दूसरी छोर तक यहां पहुंचाया जाएगा। जी जी सत्येंद्र, धन्यवाद हमें सारी जानकारी देने के लिए और सैम होते थी मिनटे जाना से तक पुलपटिया सम्प्रचार जे के आमी ग्राफिकली आपको देखाई जिस भर आब्ध होक उद्धारों कि व्यवस्था ला हम पे सम्मुख सम्पूर्णरूपे গোটে সুরঙ্গর পথ বন্ধ হয়ে পড়াটা পরিবেশ আর সেই বন্ধ হয়ে থাকা অংশরে এতিয়া 12 মিটারমান বাকি আছে 800 mm পাইপডাল ভিতর সুমাবলে, কিন্তু সেই 12 মিটারেই আগবঢ়া নাই কাম, কেনো তাত মাজত লোহার মেস স্টিল আদি আহি পড়েছে আর যার পরিপ্রেক্ষিত এই যে অগার মেশিনে কাম করে আসে অগার মেশিনের ব্লেডত কিছু কারিকরী বিজুতির সৃষ্টি হয়, তার পরিপ্রেক্ষিততে এই গোটেই প্রত্যাহ্বান মুহূর্তে মুহূর্তে আসলতে প্রত্যাহ্বান আহি আছে বলে কলে হয়তো ভুল নহব, কিন্তু আশাবন্দী সকল হয়ে আছে যে শীঘ্রে অগার মেশিনে এই গতিত কাম যদি আগবাড়ে, আধা ঘন্টার ভিতরতে যদি অগার মেশিনে আকৌ কাম করবলে আরম্ভ করব পারে, তেনহলে আবদ্ধ হয়ে থাকা সেই ভিতর আবদ্ধ হয়ে থাকা লোকসলক হয়তো 5-6 ঘন্টার ভিতর হয়তো উলিয়াই আনব পৰা যাব। कि हर संभव प्रयास किए जा रहे हैं, जो भी टेक्नोलॉजी कोई कहीं से सजेशन आता है, कहीं पॉसिबल अवेलेबल है, वो कहीं पर भी है देश के अंदर, उन सभी टेक्नोलॉजीज का इस रेस्क्यू ऑपरेशन में इस्तेमाल किया जा रहा है। तो जैसे ये पूरा का पूरा इसी के साथ में, क्योंकि जो लोग अंदर हैं उनके बारे में आपको बताया गया, तो वहां पर भी उनका डॉक्टर से लगातार बात चल रही है, सेक्रेटरी से भी, आज शाम को
संभवतः आप लोगों का हम उन लोगों से जो साइकेट्रिस्ट हैं, जो डॉक्टर हैं, उनसे आपका इंटरेक्शन होगा। आज हम सिर्फ ये मान सकते हैं, जैसे सर ने बताया कि आज हमारी रे ऑफ होप पॉजिटिव ये है कि जो GPR टेक्नोलॉजी की रिपोर्ट पॉसिबिलिटी हमारे जिसको कहते हैं फेवर में है। अभी जो पूरी पूरी मशीन को उन्होंने काट दिया है, तो जो पिछली बार 45 मीटर पे जैसे सर ने बताया जो हर्डल आया था, उसके बाद में ओगर को 700 mm से छोटा कर दिया गया था। वो 700 mm का ना करके छोटा आगे भेजा गया था कि जो पाइप से निकल जाए। अब वो फिर से बड़ा ओगर यानी फुल स्ट्रेंथ के साथ जो ओगर है वो 700 mm वाला ही आगे लगाया गया, क्योंकि पाइप जो नैरो हो गया था, जो कल आप लोगों को पिक्चर्स मिली थी जिसके अंदर ओगर वो सॉरी पाइप ऊपर से मुड़ गया था, हार्ट शेप में हो गया था, वो हार्ट शेप में ना होकर अब वहां तक का पाइप काट दिया गया है। तो अब पूरे 700 mm का फुल स्ट्रेंथ का ओगर डाला जाएगा। अब उससे संभवतः उम्मीद सबको है, सभी के सभी लोग यही सोच सकते हैं और यही कह सकते हैं कि सभी उनके लिए दुआएं करें, प्रे करें, तो हो सकता है जल्दी से जल्दी हम लोगों को सभी को कामयाबी मिले। स्टार्ट हो चुकी है? नहीं, अभी 45 मिनट में होगी। तो सर क्या कुछ दिक्कत आ रही है? कोई दिक्कत नहीं आई है, सामान प्रिपेयर करने में थोड़ा टाइम लगता है, वो समय तो देना पड़ेगा। अच्छा, तो सर जो लोहा वगैरह फंसा हुआ था वो क्या निकल गया? वो सब तो निकाल गया है। अच्छा, तो 45 मिनट में शुरू हो जाएगी? हाँ जी। तो आज उम्मीद है सर शाम तक अच्छी खबर आने की? बिल्कुल, कोशिश है हमारी। আন কিছু খবৰলৈ আগবাঢ়িম। বিদ্রোহী শক্তি টি এন এল এ পুনৰ দখল কৰিলে বাৰ্মিজ আৰ্মীৰ বৃহৎ অঞ্চল। দক্ষিণ চান প্ৰদেশৰ লাচিঅ টাউনশ্বিপৰ অঞ্চল দখল কৰিছে টি এন এল এৰ আৰু 28 দিনীয়া যুদ্ধৰ পিছত লাচিঅ দখল কৰিছে বিদ্রোহী শক্তিয়ে। বিগত সময়ত বাৰ্মিজ সেনাই আকাশমাৰ্গেৰে আক্ৰমণ কৰা টি এন এল এ এৰি দিছিল লাচিঅ টাউনশ্বিপ আৰু তাত থকা তেওঁলোকৰ দখল। শেহতীয়াকৈ পুনৰ বাৰ্মিজ সেনাৰ বিৰুদ্ধে চলোৱা আক্ৰমণৰ অন্তত শুকুৰবাৰে দখল কৰিলে টি এন এল এ আৰু টি এন এল এ জব্দ কৰিছে বাৰ্মিজ আৰ্মীৰ বহু মাৰণাস্ত্ৰ মৰ্টাৰ। এদিন মুজ চহৰখনত শুকুৰবাৰে পুৱাৰ ভাগত আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰা দেখা গৈছিল। বাৰ্মিজ আৰ্মীৰ দ্বাৰা বোমা নিক্ষেপ হৈছিল আৰু এই বোমা নিক্ষেপৰ ঘটনাত 10টা ঘৰ আৰু বহুকেইখন গাড়ী সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। বিগত 27 অক্টোবৰৰ পৰা বিদ্রোহী শক্তি আৰম্ভ কৰা 1027 অপাৰেশ্যনত 1027 অপাৰেশ্যনত বাৰ্মিজ সেনাই কৰা প্ৰত্যাক্ৰমণত নিহত হৈছে 14টি শিশুসহ 60গৰাকী লোক। চান প্ৰদেশত নিহত হৈছে চান প্ৰদেশত বিদ্রোহী শক্তিয়ে ইতিমধ্যে বাৰ্মিজ আৰ্মীৰ 180টাকৈ বেছ এৰিয়া আৰু 6খনকৈ চহৰ দখল কৰিছে। গৌৰৱোজ্জ্বল 75 বছৰ গৰকিলে কলিয়াবৰ কোৰি টোল উচ্চতৰ মাধ্যমিক বিদ্যালয়ে 1947 চনত কোৰি টোল উচ্চ মাধ্যমিক বিদ্যালয় হিচাপে স্থাপিত হোৱা বিদ্যালয়খনৰ গৌৰৱোজ্জ্বল 75 বছৰ উপলক্ষে আয়োজন কৰা হ'ল মহাৰাজ জয়ন্তীৰ এক ব্যাপক অনুষ্ঠান। মহাৰাজ জয়ন্তী উদযাপন সমিতিৰ সভাপতিৰ দায়িত্বত আছে বিদ্যালয়খনৰ প্ৰাক্তন ছাত্ৰ তথা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। শুকুৰবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে কোৰিটোল উচ্চতৰ মাধ্যমিক বিদ্যালয়খনৰ মহাৰাজ জয়ন্তী। মহাৰাজ জয়ন্তীৰ লগত সংগতি ৰাখি প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ মুকলি সভাৰ লগতে আয়োজন কৰা হৈছে বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰো। কোৰিটোল হাইস্কুলৰ মহাৰাজ জয়ন্তী আমাৰ ন পুৰণি সকলো ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী সকলো একত্ৰিত হৈ এই উৎসব আমি উদযাপিত কৰিছোঁ আৰু ভৱিষ্যতৰ কোৰিটোল হাইস্কুলৰ উত্তৰত্তৰ কামনা কৰিছোঁ। গুৱাহাটীত পুনৰ চাঞ্চল্যকৰ ধন লুটৰ ঘটনা। গুৱাহাটীত যেন চাৰিওফালে পিটপিটাই ফুৰিছে অপৰাধীয়ে আৰু মহানগৰীৰ একেদিনাই দুটাকৈ ধন লুটৰ ঘটনাৰ পিছতে আকৌ চকু কপালত উঠিছে গুৱাহাটীবাসীৰ যে আৰু কিমান দিনলৈ এই ধৰণে অপৰাধীৰ দপদপনি থাকিব লাগিব গুৱাহাটী মহানগৰবাসী। খ্ৰীষ্টিয়ান বস্তিৰ পিছত আঠগাঁৱত ধন লুটৰ ঘটনা। ধন লুট কৰিলে দুৰ্বৃত্তই। আঠগাঁৱত বাইকত উঠি অহা দুৰ্বৃত্তই লুটিলে 5 লাখ টকা। বেংকৰ পৰা উলিয়াই অনা এই ধন লুট কৰিছে দুৰ্বৃত্তই। খ্ৰীষ্টিয়ান বস্তিৰ চিটি চেণ্টাৰতো ধন লুটৰ এটা ঘটনা। এগৰাকী মহিলাৰ বেগৰ পৰা লুটিলে 10,000 টকা। বুধবাৰেও GS ৰোডত সংঘটিত হৈছিল একে ধন লুটৰ ঘটনা। লাচিত নগৰত ৰখাই থোৱা এখন বাহনৰ গ্লাছ ভাঙি লৈ গৈছিল 2 লাখ টকা। পৰহিদিনা হেঙেৰাবাৰীত একেধৰণৰ ঘটনা এটা সংঘটিত হৈছিল। গাড়ীৰ গ্লাছ ভাঙি লৈ গৈছিল টকা। আৰু কেইবা ঠাইতো এই ঘটনাবোৰ ঘটি থকাৰ মাজতে আকৌ সেয়া ধন থপিয়াই লৈ যোৱাৰ ঘটনা গুৱাহাটীত ঘটিল। ধাৰাবাহিক ধন লুটৰ ঘটনাক লৈ শংকিত মহানগৰবাসী।
সমগ্র দেশৰ ভুয়া কল চেণ্টাৰৰ মাষ্টাৰ মাইণ্ড এজনে ভুয়া কল চেণ্টাৰৰ মাষ্টাৰ মাইণ্ড হৈছে সুশীল সচদেৱ আৰু গুৱাহাটী আৰক্ষীৰ তদন্তত বিস্ফোৰক তথ্য ওলাই পৰিছে গুৱাহাটী আৰক্ষীৰ তথ্যৰ ভিত্তিতে চিবিআই অভিযান আৰম্ভ কৰিছে ভুয়া কল চেণ্টাৰৰ বিৰুদ্ধে দেশজুৰি এতিয়া অভিযান আৰু দেশৰ চৌবিশটাকৈ স্থানত অভিযান কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ দিল্লী নয়ডা গুৰুগ্ৰাম লগতে গুজৰাটকে ধৰি চৌবিশ স্থানত চিবিআইৰ অভিযান গুৱাহাটীৰ পিছত বিভিন্ন প্ৰান্তত উৎখাত কৰা হৈছে চাইবাৰ অপৰাধী চক্ৰ কেনেকৈ ভুৱা কল চেণ্টাৰ বহুৱাই তাত কেনেকৈ কাম কাজ কৰি গৈছিল সেই ভুৱা কল চেণ্টাৰবোৰ উৎখাত কৰি জব্দ কৰিছে এতিয়া প্ৰায় 2 কোটিৰ অধিক টকা জব্দ কৰিছে ডিজিটেল তথ্য প্ৰমাণ ক্ৰিপ্ট' কাৰেঞ্চি সম্পত্তিৰ তথ্য এনেকুৱা বিভিন্ন তথ্য এতিয়া উদ্ঘাটন কৰিছে অভিযানকাৰী দলে যে কেনেকৈ এই বজাৰখন চলাই গৈছিল অন্ধকাৰ জগতেৰে কেনেকৈ এই চাইবাৰ অপৰাধ কৰি কেনেকৈ এই ভুৱা কল চেণ্টাৰৰ বিভিন্নজনক ঠগি আহিছিল আৰু তদন্ত চি বি আই তথ্য যোগান মহানগৰ আৰক্ষীয়ে চি বি আইলৈ তথ্য কিছু দিছে 2022 চনতে চি বি আই ৰুজু কৰিছিল গোচৰ গুৱাহাটীৰ চানমাৰী পৰা সন্ধানহীন হৈছে এগৰাকী চিকিৎসক নিজৰাপাৰৰ এপাৰ্টমেণ্টৰ পৰাই সন্ধানহীন হৈছে চিকিৎসকজন আত্মহত্যাৰ টোকা লিখি 3 দিনে সন্ধান নাই চিকিৎসকজনৰ সন্ধানহীন চিকিৎসকজনৰ নাম ডাক্তৰ বিকাশ ৰঞ্জন দাস চানমাৰীৰ নিজৰাপাৰৰ ব্লুবেল ৰেঙুনি এপাৰ্টমেণ্টৰ 2nd মহলাৰ বাসিন্দা চিকিৎসকজন ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে চানমাৰী থানাত এজাহাৰ দাখিল কৰিছে আৰক্ষীয়েও চিকিৎসকজনৰ সন্ধান আৰম্ভ কৰিছে যদিও এতিয়ালৈকে তেওঁৰ সন্ধান উলিয়াব পৰা নাই ইফালে গুৱাহাটী মহানগৰ আৰক্ষীয়ে দিলে আজি সংবাদমেল য'ত ভূমি জালিয়াতি সন্দৰ্ভত কেতবোৰ ডাঙৰ কথা তেওঁ সদৰি কৰিছে সংবাদমেলত উপস্থিত আছিল মহানগৰ আয়ুক্তগৰাকী আৰু জালিয়াতি চক্ৰৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী 2টা বিশেষ অভিযোগৰ ভিত্তিত তদন্ত কৰিলে আৰক্ষীয়ে এটা গোচৰ ৰুজু হৈছিল বশিষ্ঠ আৰক্ষী থানাত দ্বিতীয়টো গোচৰ ৰুজু হৈছিল পাণবজাৰ আৰক্ষী থানাত দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ত দুৰ্নীতিৰ তদন্ত কৰা হৈছে আৰু দীৰ্ঘদিন ধৰি চলি আহিছিল ভূমিৰ এই জালিয়াতি ভূমি জালিয়াতিত বৃহৎ এটা দালাল চক্ৰ জড়িত হৈ থকাৰ কথা ক'লে আয়ুক্তগৰাকীয়ে অধিবক্তা মহৰী চৰকাৰী কৰ্মচাৰী সকলো লাগি পৰিছিল দালাল চক্ৰটোৱে সকলোকে লগত লৈ এইধৰণে মাটিৰ জালিয়াতি কৰি আহিছিল কামৰূপ মহানগৰৰ ভূমি সংক্ৰান্তীয় বহুতো গোচৰ কামৰূপ জিলা প্ৰশাসনৰ ওচৰত আছে বা কামৰূপ আমাৰ পুলিচ কমিশনাৰেটৰ থানাসমূহত আছে এইখিনি আমি যুটীয়াভাৱে আৰক্ষী বিভাগ আৰু কামৰূপ জিলা প্ৰশাসনে যেতিয়া মিলিত হৈ এই অভিযোগখিনি অলপ আমি এনালাইচিছ কৰিলোঁ তেতিয়া লাহে লাহে এটা কথা পোহৰলৈ আহিলে যিটো সঘনাই আপোনালোকে সংবাদ মাধ্যমৰ যোগেদিও প্ৰচাৰ কৰি থাকে যে কিছু কিছু বিশেষ চক্ৰই ভূমি দখল কৰিবৰ কাৰণে অবৈধভাৱে তেওঁলোকে কিছু চক্ৰান্তৰ আশ্ৰয় লয় আৰু কিছু জালিয়াতিৰ আশ্ৰয় লয় আৰু এই গোটেই কথাখিনি সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক অৱগত কৰোৱা হ'ল আৰু তেখেতৰ প্ৰত্যক্ষ হস্তক্ষেপত আৰু নিৰ্দেশত আমি যুটীয়াভাৱে পুলিচ আৰু ৰেভিনিউ অফিচিয়েলছ মিলি আমি এটা বিশেষ উদ্যোগ হাতত ল'লোঁ যে এই ধৰণৰ যিখিনি জালিয়াতি চক্ৰ বৰ্তমান সক্ৰিয় হৈ আছে সেইখিনিৰ বিৰুদ্ধে ব্যৱস্থা লোৱা চ' এটাই যে আমি যিমান পাৰোঁ এই মাটিৰ জালিয়াতি চক্ৰটোক উৎখাত কৰিম যাতে সৰ্বসাধাৰণ ৰাইজ এই চক্ৰটোৰ কবলৰ পৰা হাত সাৰিব পাৰে করিমগঞ্জত সিবিআইৰ জালত পৰিছে ঘুষখোৰ বেংকৰ মেনেজাৰ বদাৰপুৰত পাঞ্জাব নেশ্যনেল বেংকৰ শাখা প্ৰবন্ধকক সিগনেশ ঝা গ্ৰেপ্তাৰ কৰা হৈছে বেংকৰ গ্ৰাহকৰ পৰা উৎকোচ লোৱাৰ সময়তে হাতলোতে সিবিআইয়ে গ্ৰেপ্তাৰ কৰিলে মেনেজাৰজনক সুৰজ মালাকাৰ নামৰ এগৰাকী গ্ৰাহকৰ পৰা উৎকোচ লৈছিল সিগনেশ ঝা নামৰ এজন শাখা প্ৰবন্ধকে বৃহস্পতিবাৰে দুপৰীয়া 2 বজাৰ পৰা মাজনিশা 2 বজালৈকে বদৰপুৰৰ পাঞ্জাব নেশ্যনেল বেংকত চলিছিল চিবিআইৰ অভিযান প্ৰায় 12 ঘণ্টাৰ অভিযান চলাৰ অন্তত চিবিআইয়ে গ্ৰেপ্তাৰ কৰিছে শাখা প্ৰবন্ধক সিগনেশ ঝাক আৰু বেংকৰ দুৱাৰ বন্ধ কৰি অভিযান চলাইছিল শ্বিলঙৰ পৰা অহা চিবিআইৰ 7জনীয়া সেই দলটোৱে ইপিনে বেংকৰ লগতে সিগনেশৰ ভাড়াঘৰতো অভিযান চলাই চিবিআইয়ে জব্দ কৰিলে ঋণৰ লগত জড়িত বহুবোৰ নথি পত্ৰ উল্লেখযোগ্য যে সুৰজ নামৰ
যুবকজনের প্রাইম মিনিষ্টার্স এমপ্লয়মেন্ট জেনেশন প্রোগ্রামের অধীনত ঋণ দিয়ার নামত কেবাবারও লৈছিল উৎকোচ আর অবশেষত যুবকজন অতিষ্ঠ হয়ে তেও সিবিআইৰ দ্বাৰস্থ হয়েছিল। যুবকজনের অভিযোগের ভিত্তিত বিগত দুটা দিন ধরে শিলংৰ পৰা অহা সিবিআইৰ দলটোৱে বাহৰ পাতিছে সেই বদরপুৰত। Please wait, you will be getting everything within a short while. Benazir will be arrested? Yeah, that also I don't want to disclose right now. Wait and watch what will happen. You all will be known. It was CBI dated? Yeah. In which area? SP Shillong. আদালতের নির্দেশনাও মানিবলৈ নিবিচাৰে যোৰহাটের একাংশ আৰক্ষীয়ে। ন্যায়ালয়ক চ্যালেঞ্জ কৰিবলৈ গৈ ভয়ংকৰ বিপদত পৰিছে যোৰহাট আৰক্ষীৰ তদন্তকাৰী বিষয়া। ন্যায়ালয়ৰ ঊৰ্ধত গৈ কাম কৰিবলৈ বিচাৰে যোৰহাটের একাংশ আৰক্ষীয়ে। আৰু যোৰহাটৰ জিলা সত্ৰ ন্যায়ালয়ে প্ৰদান কৰা জামিনৰ নিৰ্দেশনাও নামানি পবিত্ৰ শইকীয়া নামৰ এজন লোকক যোৰহাট সদৰ থানাৰ আৰক্ষীয়ে আটক কৰি ৰাখে আৰু পিছত আদালতলৈ প্ৰেৰণ কৰে। কিন্তু এই কথা পোহৰ লোৱাৰ পিছত যোৰহাট আদালতে পুনৰ জামিনৰ নিৰ্দেশনা মানি চলিবলৈ আৰক্ষীক নিৰ্দেশ দিয়া জেললৈ যোৱাৰ পৰা ৰক্ষা পৰে পবিত্ৰ নামৰ যুৱকজন। যোৱা জুলাই মাহত ৰুজু হোৱা যোৰহাট সদৰ থানাৰ 372/23 নম্বৰ গোচৰত অগ্ৰিম জামিন লাভ কৰাৰ পিছতো যোৱা 18 নৱেম্বৰত আৰক্ষীয়ে পবিত্ৰক আটক কৰি 19 নৱেম্বৰত গ্ৰেপ্তাৰ কৰি আদালতলৈ প্ৰেৰণ কৰিছিল। আনহাতে আৰক্ষীয়ে আদালতৰ নিৰ্দেশনা অৱমাননা কৰা কাৰ্যত আৰক্ষীৰ ওপৰত খৰ্গহস্ত হৈছে আদালত। আদালতৰ পৰা জামিন লাভৰ পিছতো অভিযুক্তক আটক কৰি থানাত ৰখাৰ পিছত গ্ৰেপ্তাৰ কৰি আদালতলৈ প্ৰেৰণ কৰা প্ৰবেশনাৰী আৰক্ষী উপ পৰিদৰ্শক উৎপল নাথৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আদালতে যোৰহাট আৰক্ষী অধীক্ষকলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে। লগতে যোৰহাট সদৰ থানা আৰু পুলিবৰ থানাৰ 18 নৱেম্বৰ আৰু 19 নৱেম্বৰৰ চিচি কেমেৰাৰ ফুটেজ আদালতত দাখিল কৰিবলৈ দুয়োখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক আদালতে নিৰ্দেশ দিছে। কিন্তু এই ঘটনাটোৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে ৰাইজৰ মাজত। 4 আগষ্টত এটা কেছ আছিলে, 4 আগষ্টত কি আছিলে আপোনাৰ কেছ নাম্বাৰ হৈছে 372/23। আপোনাৰ এই কেছটোত মই এনডিচিএফটিৰ বেল লৈছিলোঁ। বেলটো লোৱাৰ পিছত আপোনাৰ গছত হৈ গ'লোঁ, আৰু মাতিলে, আৰু ওচৰত মই কাগজতো জমা দিলোঁ। জমা দিয়াৰ পিছত আকৌ নাই কি মন গ'ল, কালি মোক পুলিচে মাতি পেলাই আকৌ এৰেষ্ট কৰি পেলাই আজি কালি 10টা বজাতে এৰেষ্ট ৰাখিছে পুলিচে। আজি এতিয়া অকণমান আগতে এই কোৰ্টলৈ নি পেলাই কোৰ্টত মই এনডিচিএফটি বেল লৈছে, হেণ্ডকাপ লগাই ৰাখিছে দিনটো। একেটা গোচৰতে গ্ৰেপ্তাৰ কৰিছোঁ বুলি কৈ পেলাই একেটা গোচৰতে দেখাইছে। আৰু 1 নম্বৰ কথা হ'ল কি, মই আজি 5 বছৰে পুলিচৰ হৈ চৰ্চ কৰি আছোঁ, বহুত ডাঙৰ ডাঙৰ কি অপৰাধী ধৰাইছোঁ, বন্ধুক ধৰাইছোঁ, গড় খগৰ ধৰাইছোঁ। আৰু কি কয়, এইজন এছপি থকাৰ পৰাহে আপোনাৰ যোৰহাটৰ যিজন এছপি আছে, এইজন এছপিয়ে বাৰে বাৰে মোক কিছুমান ক্ষেত্ৰত টাৰ্গেটত লয়। আৰু এতিয়া কোন মুহূৰ্তত মোক ধৰি আনিবা, কেতিয়াবা এনকাউণ্টাৰ কৰি দিব পাৰে তেখেতে, এইটো একো মই হেৰি নাইকিয়া, একো আগবাঢ়ি নাইকিয়া নিচিনা কথা আনি লৈ আহিব, আহি পেলাই হাৰাশাস্তি দিবলৈ বিচাৰে। এতিয়া কালি 10টা বজাত আনিলে, আনি পেলাই মোক আজি অলপ আগলৈকে হেণ্ডকাপ লগাই ৰাখি থৈ দিছে, নাই খাবলৈ ঠাণ্ডা পানী দিছে। মই নিজৰ 10 টকাৰ পইচা খৰচ কৰি পেলাই, ইয়াত থকা যিজন আছিলে 10 টকাৰ পইচা দি পেলাই একাপ চাহ খাইছোঁ, মই নিজৰ পইচা 10 টকা দি পেলাই একাপ চাহ আনি দিছে। 10 টকা পইচা দিলতহে চাহ একাপ খুৱাব পাৰে, এনেকুৱা এটা পৰিস্থিতি ইয়াত হৈ আছে। আছুৰ নতুন সভাপতি সম্পাদক বাছনি হ'ল। শংকৰ উৎপলৰ নেতৃত্বতে আগবাঢ়িব হ'ব অসম ছাত্ৰ সন্থা। উৎপল শৰ্মা আছুৰ নতুন সভাপতি পদত আৰু সাধাৰণ সম্পাদক হিচাপে পুনৰ নিৰ্বাচিত শংকৰ জ্যোতি বৰুৱা। বিষয়ববীয়া সভাত নতুন কমিটি ঘোষণা কৰা হৈছে। ভাৰপ্ৰাপ্ত সভাপতি আছিল উৎপল শৰ্মা আৰু মুখ্য উপদেষ্টা হিচাপে থাকিব ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। 4 বছৰীয়া হ'ব আছুৰ নতুন কাৰ্যনিৰ্বাহকৰ কাৰ্যকাল, সেয়া এটা অন্যতম ডাঙৰ সিদ্ধান্ত মৰিগাঁও অধিৱেশনত লোৱা হৈছে। 4 বছৰীয়া হ'ব আছুৰ নতুন কাৰ্যনিৰ্বাহকৰ কাৰ্যকাল, পূৰ্বে 3 বছৰীয়া আছিলে। এতিয়াৰ পৰা আছুত থাকিব আমন্ত্ৰিত সদস্য, আমন্ত্ৰিত সদস্য নাথাকিব বয়সৰ কোনো ঊৰ্ধসীমা, উপদেষ্টা পদৰ বাবেও বয়সৰ ঊৰ্ধসীমা নাথাকিব। সভাপতি দায়িত্ব অৰ্পণ কৰা হৈছে উৎপল শৰ্মা ডাঙৰীয়াক। সন্মানীয় সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰা হৈছে শংকৰ জ্যোতি বৰুৱা ডাঙৰীয়াক। আৰু সদৌখন ছাত্ৰ সন্থাৰ মৰিগাঁও অধিৱেশনে উৎপল শৰ্মা ডাঙৰীয়াক সভাপতি, শংকৰ জ্যোতি বৰুৱা ডাঙৰীয়াক সাধাৰণ সম্পাদক হিচাপে লৈ এখন ৰাজ্যিক কাৰ্যনিৰ্বাহক সমিতি গঠন কৰিছে।
আৰু উৎপল শর্মা ডাঙরিয়া, শঙ্করজ্যোতি বৰুৱা ডাঙরিয়া, ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সকলো বিষয়বীয়াৰ সদস্য সদস্যাক মই আন্তৰিক অভিনন্দন জনাইছো। পৰৱৰ্তী কি কি কাৰ্য মানে কেনেকুৱা ধৰণৰ প্ৰস্তাৱ গ্ৰহণ চাওক, আজি নতুন কমিটি গঠন হল, গতিকে মই সভাপতি উৎপল শর্মা ডাঙরিয়া, সাধাৰণ সম্পাদক শঙ্করজ্যোতি বৰুৱা ডাঙরিয়া, ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সকলো বিষয়বীয়াৰ সদস্যক মই আন্তৰিক অভিনন্দন জনাইছো। আৰু মোৰ দৃঢ় বিশ্বাস যে তেখেতসকলৰ নেতৃত্বত অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰাৰ লগে লগে অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ সুৰক্ষিত কৰিবলৈ বলিষ্ঠ পদক্ষেপ লৈ বলিষ্ঠ নেতৃত্বৰে তেখেতসকল আগবাঢ়ি যাবলৈ সফল হ'বই, সেই আস্থাৰ বিশ্বাস মই তেখেতসকলৰ ওপৰত অৰ্পণ কৰিছোঁ। আজি ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা গঠন হৈছে। ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ প্ৰথম বৈঠকতে আমি আমাৰ সংগঠনটোৰ ৰূপৰেখা কি ধৰণেৰে কাৰ্যনিৰ্বাহক আৰু আপোনালোকৰ মাধ্যমেৰে অসমবাসী ৰাইজকে আমি অৱগত কৰিম। প্ৰথমতে মই মৰিগাঁওবাসী ৰাইজৰ শ্ৰীচৰণক ধন্যবাদ জনাইছো, সেৱা নিবেদিছো। এটা সুন্দৰ পৰিৱেশত ছাত্ৰ সংস্থাৰ অধিৱেশনখন অনুষ্ঠিত কৰিবলৈ তেখেতসকলে ঠাই প্ৰদান কৰিলে। আৰু মই দ্বিতীয়তে শুভেচ্ছা জ্ঞাপন কৰিছো ছাত্ৰ সংস্থাৰ সমগ্ৰ জিলা ছাত্ৰ সংস্থা সমগ্ৰ অসমৰ পৰা অহা প্ৰতিনিধিসকল, ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সদস্যসকল, তেখেতসকলে দ্বিতীয়বাৰৰ বাবে মোৰ ওপৰত বিশ্বাস ৰাখি সকলোৰে গধুৰ দায়িত্ব অৰ্পণ কৰিছে। মই নিষ্ঠা সততাৰে সংবিধানৰ বন্দীৰ বাহিৰত ভিতৰত থাকি ছাত্ৰ সংস্থাৰ প্ৰতিগৰাকী কৰ্মকৰ্তাৰ মন জয় কৰি জাতীয় জীৱনৰ প্ৰতিটো সমস্যাৰ সৈতে সমুখৰ পৰা যুঁজ দি মই আগবাঢ়ি যাবলৈ চেষ্টা কৰিম। মই সমগ্ৰ অসমবাসী ৰাইজৰ পৰা আশীৰ্বাদ, দিহা পৰামৰ্শ কামনা কৰিছো। ছাত্ৰ সংস্থাৰ কৰ্মকৰ্তাসকলৰ মই শুভেচ্ছা আৰু সহযোগিতা কামনা কৰিছো। দ্বিতীয়বাৰৰ বাবে দায়িত্বভাৰ ল'বলৈ আগবাঢ়িছে, কি ক'ব এই মুহূৰ্তত? নিশ্চিতভাৱে মই প্ৰথমতে ছাত্ৰ সংস্থাৰ কৰ্মকৰ্তাসকলৰ আলফা স্বাধীনৰ শিবিৰৰ মৃত্যু প্ৰবীণ আলফা কেদাৰৰ মেইল যোগে সংবাদ মাধ্যমক আলফাই জনোৱাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া। মৃত আলফা কেদাৰ বুবুল সন্দিকৰ বাসগৃহত চৰাইদেউ জিলাৰ মাহামৰাৰ ভালুকনি গাঁৱত ঘৰ। 1998 চনতে আলফালৈ যোৱা, আলফাত যোগদান কৰা বুবুল সন্দিকৰে আৰু আলফাৰ স্বাধীনৰ তৰফৰ পৰা কোনো ধৰণৰ খবৰ নিদিয়াত ক্ষোভ প্ৰকাশ কৰিছে বুবুল সন্দিকৈৰ পত্নীয়ে। আনহাতে বুবুল সন্দিকৈৰ মাতৃ মৃত্যু সন্দৰ্ভত সন্দেহ প্ৰকাশ কৰিছে পত্নী আৰু পৰিয়ালৰ লোকসকলে। ইফালে আলফা স্বাধীনে সংবাদ মাধ্যমলৈ প্ৰকাশ কৰা তথ্য অনুসৰি ম্যানমাৰৰ শিবিৰত উচ্চ ৰক্তচাপত আক্ৰান্ত হৈ মৃত্যু ঘটিছে বুবুল সন্দিকৈ উৰফে মেজৰ গোলাপ অসমৰ বুলি জনোৱা হৈছে। বজালীৰ পাটাচাৰ কুচিত আকৌ এবাৰ চিলনী চোৰে থপিয়াই নিলে ছাত্ৰীৰ পৰা বেগ। ছাত্ৰীৰ পৰা চোৰে কাঢ়ি নিলে বেগ। মুহূৰ্ততে চাইকেলেৰে আহি আছিল ছাত্ৰী দুগৰাকী। এগৰাকী ছাত্ৰী ভট্টদেৱ বিশ্ববিদ্যালয়ত অধ্যয়নৰত আৰু আনগৰাকী পাটাচাৰকুচি শিক্ষণ প্ৰশিক্ষণ মহাবিদ্যালয়ৰ ছাত্ৰী। বিগত সময়ছোৱাতো দেখা গৈছে যে বিভিন্ন ঠাইত অপৰাধীৰ তিঘিল খিলনি, বিশেষকৈ গুৱাহাটী মহানগৰীতো এতিয়া চিলনী চোৰৰ উপদ্ৰৱ চাৰিওফালে বাঢ়িছে। তাৰ মাজতে এই ঘটনা বজালীৰ। বেগত আছিল ছাত্ৰী দুগৰাকীৰ মোবাইল, মাৰ্কশ্বীট, লগতে নগদ ধনো আছিল আৰু ছাত্ৰী দুগৰাকীয়ে পাটাচাৰকুচি থানাত দাখিল কৰিছে ইতিমধ্যে এজাহাৰ। কলেজত আহি থাকোঁতে কলেজৰ পৰা দুজন ল'ৰা, পশ্চিম দিশৰ পৰা দুজন ল'ৰা আহি মোৰ বেগটো লৈ পূব দিশলৈ গুচি গৈছে। বেগটোত মোৰ বহুতো ডকুমেণ্ট আছিল, ইম্পৰ্টেণ্ট, আৰু মা দেউতাহাৰো আছিল আৰু মোৰ লগতে পইচা আছিল, পইচাবিলাকো লৈ গৈছে। কিমান টকা? সেইটো নাজানো, হিচাপ কৰি আনা নাই, এনেই আৰু আছিল আৰু দিছোঁ। দিছোঁ আমি থানাত আহি বহুতেই ৰখিছোঁ, কোনোৱে অহা নাছিল। বহুত ৰখি ৰখি ফোন কৰি পিছত আৰু আহিছে, আহি আৰু এজাহাৰ দিছোঁ। চিৰাঙত শিক্ষাৰ্থীৰ বাহন দুৰ্ঘটনাত পতিত, শিক্ষাৰ্থী কঢ়িওৱা বাছ আৰু বলেৰৰ সংঘৰ্ষ, ভয়ংকৰ দুৰ্ঘটনাত আহত হৈছে 45 গৰাকী শিক্ষাৰ্থী। শ্যামঠাইবাৰীত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত এই ভয়ংকৰ দুৰ্ঘটনাটো ধুবুৰীৰ ফকীৰগঞ্জৰ জোনাকী জাতীয় বিদ্যালয়ৰ 75 গৰাকী শিক্ষাৰ্থীক লৈ শিক্ষামূলক ভ্ৰমণৰ বাবে কোকৰাঝাৰৰ সৰলপাৰালৈ গৈ থকা অৱস্থাত বলেৰ' বাহনত সংঘটিত হয় মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাগ্ৰস্ত বাছখনৰ নম্বৰ AS25CC2695। ইপিনে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে আহত ছাত্ৰ ছাত্ৰীসকলক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় কাজলগাঁও
জেএসপি অসামরিক চিকিৎসালয়। সব সিরিয়াস আছে কয়টা মান?